যিখন ঘৰৰ মাক বাপেকৰ মাজত মিল নাই, যি বেলেগে বেলেগে থাকে, সেইখন ঘৰৰ ছোৱালী এইখন ঘৰৰ বোৱাৰী কেতিয়াও হ'ব নোৱাৰে। মা বাপাই সমীৰক বাহিৰলৈ মাতি নি কিবা জেৰা কৰি আছে। তই যদি ভাবিছ তই মাৰৰ অমতাত বিয়া কৰাবি, তেতিয়া এটা কথা জানি থবি যে চিৰজীৱনলৈ তোৰ লগত তোৰ মাৰৰ সম্পৰ্ক শেষ। জোনাকী কাৰেং উপভোগ কৰক আজি নিশা 8 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।